অসমৰ বোলছবি জগতৰ উজ্জ্বল নক্ষত্ৰ আমি যোৱাকালি হেৰুৱালোঁ নিপন গোস্বামী ডাঙৰীয়া। ইতিমধ্যে সমগ্ৰ অসমৰ অসমীয়া ৰাইজ দুখত ভাগি পৰিছে আৰু আমিও অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সতীৰ্থ আমি দুখত ভাগি পৰিছোঁ। জাতীয়তাবাদী শিবিৰৰ এই সাংস্কৃতিক লাইনটোৰ এগৰাকী ধ্ৰুৱতৰাক আমি হেৰুৱালোঁ, যাক আমি অপূৰণীয় ক্ষতি হ'ল অসমৰ কাৰণে, আমাৰ কাৰণে। তেখেত য'তেই আছে শান্তিৰে থাকক, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা সমবেদনা জ্ঞাপন কৰিছোঁ। এইটো অসম তথা অসমীয়া ৰাইজৰ কাৰণে এক বিস্তৰ ক্ষতি হ'ল। বোলছবি জগতৰে, নাট্য সমাজৰে গোটেই দিশটো আগুৱাই নিয়া এগৰাকী অভিভাৱকক আমি হেৰুৱালোঁ। গতিকে এই অভিভাৱকগৰাকীয়ে কৰি যোৱা কৰ্মৰাজি, তেওঁ সৃষ্টি কৰি যোৱা যি নাটক, যি বোলছবি, ইয়াৰ জৰিয়তে সমাজ ব্যৱস্থাটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁ যি অৱদান দি থৈ গ'ল, সেই অৱদানে আমি নতুন প্ৰজন্মই আগবঢ়াই নিব লাগিব। এই সংস্কৃতিৰ বৰপথাৰখন খালী হ'ল যদিও তেখেতক সদায় স্মৰণ কৰি পেলাই, তেখেতৰ স্মৃতি জীয়াই ৰাখি পেলাই আমি আগবাঢ়ি যাব লাগিব বুলি আমি অনুভৱ কৰিছোঁ। আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সমগ্ৰ পৰিয়াল আমি শোকত মৰ্মাহত হৈছোঁ আৰু তেখেতলৈ আমি গভীৰ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। প্ৰকৃত শ্ৰদ্ধা জনোৱা হ'ব তেতিয়াহে যেতিয়া নেকি তেওঁৰ সৃষ্টি আজি সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰা হ'ব, তেওঁক মনত পেলোৱাৰ ব্যৱস্থা কৰা হ'ব, তেওঁক নতুন প্ৰজন্মৰ আহিবলগীয়া প্ৰজন্মৰ মাজত জীয়াই ৰখাৰ প্ৰচেষ্টা লোৱা হ'ব। এই ক্ষেত্ৰত আপোনালোকৰ কিবা আহ্বান থাকিব নেকি চৰকাৰৰ প্ৰতি? আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কিছু চিন্তা চৰ্চা কৰিছোঁ যদিও আমি এটা সীমিত সমাহাৰত চলা এটা সংগঠন। আমি অসমৰ বৰ্তমানৰ চৰকাৰখনক মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিখন চৰকাৰ আছে, চৰকাৰখনলৈ আমি আহ্বান জনাইছোঁ যে এখেতে কৰি যোৱা কৰ্মৰাজিখিনি একে সংৰক্ষিত ব্যৱস্থাৰে ৰাখি যাতে নতুন প্ৰজন্মই যাতে একেত কোন আছিল এই কথা বতৰাবিলাক যাতে জানিব পাৰে, তাৰ কাৰণে চৰকাৰখনে ব্যৱস্থা ল'ব বুলি আমি আহ্বান জনাইছোঁ।